নমস্কাৰ আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বহু দিনেই হ'ল লং ভিডিঅ' আপলোড নকৰা, সেয়ে ভাবিলোঁ সৰস্বতী পূজা উপলক্ষে এটি মেকআপ লুকে আগবঢ়া আপোনালোকৰ বাবে, বিশেষকৈ ছোৱালীসকলৰ বাবে এই ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। তেনেহ'লে আহকচোন ভিডিঅ'টোলৈ আগবাঢ়ো। মেকআপৰ আগত স্কিন কেয়াৰৰ কাৰণে মই ফেচ ৱাছৰ পিছত প্ৰথমতে মই ইউজ কৰিছোঁ এইটো মইশ্চাৰাইজাৰ আৰু মই ইয়াৰ পিকচাৰবিলাক সাইডত ইনচাৰ্ট কৰি যাম, চাব পাৰিব বা সুবিধা হ'ব বস্তু প্ৰডাক্টখিনিৰ নাম আপোনালোকে জনাত যিসকলে জানিবলৈ আগ্ৰহী হয়। তাৰ পাছতে মই ছানস্ক্ৰীন ইউজ কৰিছোঁ, যিহেতু দিনৰ মেকআপ হয় আৰু দিনত যিকোনো জাগাত ওলালে বা মেকআপ কৰিলেও নকৰিলেও ছানস্ক্ৰীনটো এপ্লাই কৰাটো মাষ্ট হয়। নেক্সট মই ইউজ কৰিছোঁ প্ৰাইমাৰ, এইটো বেনিফিটৰ প'ৰ ফিলিং প্ৰাইমাৰ আৰু এইটো ইউজ কৰিছোঁ। অকল যিকেইটা প্ৰডাক্ট দেখুৱাইছোঁ সেইকেইটাই যে ইউজ কৰিব লাগিব তেনেকুৱা ধৰণৰ কোনো কথা নাই। ইয়াৰ অল্টাৰনেট হিচাপে আপোনালোকৰ হাতত যি থাকে বা এল'ভেৰা জেলো ইউজ কৰিব পাৰে, যি থাকে প্ৰডাক্ট সেই হিচাপে আপোনালোকে ইউজ কৰিব পাৰে। মই প্ৰাইমাৰখিনি গোটেই মুখখনতে ধুনীয়াকৈ এপ্লাই কৰি লৈছোঁ আৰু এয়া প্ৰাইমাৰ ডান। এবাৰ মই কনচিলাৰ ইউজ কৰিছোঁ, দুটা কনচিলাৰ মিক্স কৰি মই গোটেই মুখখনতে অলপ অলপকৈ এপ্লাই কৰিম যাতে মোৰ স্কিনখন ইভেন টোন দেখায়। যদি কোনোবাখিনিত ডিছকালাৰেশ্যনৰ প্ৰব্লেম আছে সেইখিনিও কভাৰ হয়। গোটেই মুখখনৰ স্কিনৰ কালাৰটো ছেইম হোৱাকৈ মই কনচিলাৰ দুটা মিক্স কৰি লগাই লৈছোঁ আৰু ব্লেণ্ডাৰ এটাৰে ব্লেণ্ড কৰি গৈছোঁ। খুব কমকৈ প্ৰডাক্ট ইউজ কৰিছোঁ, যিহেতু দিনৰ মেকআপ হয়, দিনৰ ভাগত মেকআপ কৰিলে কম প্ৰডাক্ট ইউজ কৰিলে দেখিবলৈ ভাল লাগে। হেভি লুক হ'লে মেকআপটো ইমান এটা ভাল নলগা হয়, ৰাতিৰ ভাগত কথাটো বেলেগ হয় বাৰু। আৰু মুখত যিয়েই নলগাই কিয় ফাউণ্ডেশ্যন, BB ক্ৰীম, CC ক্ৰীম, কনচিলাৰ এই সকলোবোৰ ব্লেণ্ডিঙৰ ওপৰতে ডিপেণ্ড কৰিব। নেক্সট ফাউণ্ডেশ্যনৰ কাৰণে মই ইউজ কৰিছোঁ এইটো পেকৰ ফাউণ্ডেশ্যন হয়, HD ফাউণ্ডেশ্যন আৰু ইয়াৰ ছেড নাম্বাৰ সকলোখিনি মই স্কিনত ইনচাৰ্ট কৰিয়ে গৈছোঁ। তাৰ লগত মই এটা লুমি ক্ৰীম ইউজ কৰিছোঁ। ঠাণ্ডাৰ দিন হয় সেইকাৰণে স্কিনবিলাক খুব ড্ৰাই দেখা যায় বা মেকআপ কৰিলেও খুব ড্ৰাইনেছ আহি যায় কিছুমানৰ, যিসকলৰ বহুত বেছি ড্ৰাই স্কিন হয়, মোৰে হয় ড্ৰাই স্কিন, গতিকে তেওঁলোকৰ কাৰণে এনেকুৱা ধৰণৰ লুমি ক্ৰীম বা লিকুইড হাইলাইটাৰ মিক্স কৰি লগাব পাৰে। মই দুইটা মিক্স কৰি ডটকৈ স্প্ৰেড কৰি লৈছোঁ গোটেই মুখখনত আৰু সেইখিনি ব্লেণ্ডাৰটোৰে ব্লেণ্ড কৰি গৈছোঁ। সেয়া এটা ছাইড হৈ গ'ল আৰু খুব চিমলেছলি ব্লেণ্ড হৈছে। আৰু ফাউণ্ডেশ্যনটো মিডিয়াম টু ফুল কভাৰেজ হয়, বেল্ডেবল হয়, মানে প্ৰডাক্ট আৰু অলপ বেছিকৈ ইউজ কৰিলে হয়তো ফুল কভাৰেজ পাই যাব, কিন্তু মই ফুল কভাৰেজ হিচাপত ইউজ কৰা নাই দিনৰ মেকআপ যিহেতু। গতিকে এইখিনিও খুব ধুনীয়াকৈ সম্পূৰ্ণ মুখতে ব্লেণ্ড কৰি গৈছোঁ যাতে একদম দেখিবলৈ নেচাৰেল লাগে। তাৰপাছত মই এটা লিকুইড ব্লাছ ইউজ কৰিছোঁ, এইটো আৰ্থ ৰিদমৰ হয়, স্কিনত দিয়ে দিছোঁ, আপোনালোকে চাব পাৰে। আৰু ডটকৈ তেনেকৈ এপ্লাই কৰি গৈছোঁ আৰু ব্লেণ্ড কৰি দিছোঁ। একদম স্কিনত মাৰ্চ হৈ যায়, যিটো গমেই নাপায় যে কিবা প্ৰডাক্ট লগোৱা হৈছে, কালাৰ দিয়া হৈছে। তাৰপাছত গোটেই মুখখনত বিশেষকৈ য'ত অকণমান ক্ৰিজ হোৱাৰ সম্ভাৱনা বেছি থাকে সেইখিনিত মই পাউডাৰ কৰিছোঁ আৰু যিখিনি পাফটোত পাউডাৰ ৰৈ গৈছে সেইখিনিৰে গোটেই মুখখনতে এপ্লাই কৰি গৈছোঁ। আৰু এতিয়া আই মেকআপলৈ আইব্ৰাউখিনি ফিল কৰিছোঁ। এইটো ৱেট এণ্ড ৱাইল্ডৰ আইব্ৰাউ পেলেট হয়। আইব্ৰাউ ফিল কৰাটো খুব বেছি ইজিয়ে হয় আৰু যিসকলে জানিব বিচাৰে তেওঁলোকে মোৰ চেনেলত যাই চাব পাৰিব, এটা ভিডিঅ' আপলোড কৰা আছে আইব্ৰাউ ফিল কৰাৰ ওপৰত, গতিকে প্ৰয়োজনসকলে চাব পাৰে। আৰু এয়া হৈ গ'ল, দুই চাইডে মই আইব্ৰাউখিনি ধুনীয়াকৈ ফিল কৰি লৈ ল'লোঁ। আৰু এই আই মেকআপৰ কাৰণে মই এইটো ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ আই শ্বেডো পেলেট আৰু এইটো ট্ৰানজিশ্যন কালাৰ এটা লৈছোঁ, খুব লাইট কালাৰ, লাইট অৰেঞ্জিছ টাইপৰ এনেকুৱা কালাৰ এটা লৈ গোটেই ক্ৰিজ লাইনৰ পৰা ওপৰ ফালে লগতে ভিতৰৰ ফালেও অলপ অহাকৈ ব্লেণ্ড কৰি গৈছোঁ। খুব ইজি ষ্টেপ হয়, যিসকলে একেবাৰে আই মেকআপ কৰি পোৱা নাই বা মেকআপ কৰি পোৱা নাই তেওঁলোকেও দেখি কৰিব পাৰিব। লগতে মই এটা লাইট গ্ৰীণ টাইপৰ কালাৰ লৈছোঁ, গ্ৰীণো নহয় ঠিক ব্লুইছ গ্ৰীণ টাইপৰ, যিহেতু মোৰ কাপোৰযোৰ তেনেকুৱা কালাৰৰ হয়, লৈ মই
আউটাৰ কৰ্নাৰৰ পৰা একদম মাজৰ ফালে লিডৰ ফালে এপ্লাই কৰি গৈছোঁ খুব লাইট হেণ্ড ব্লেন্ড কৰিছোঁ তাৰ পাছত এটা কপাৰ শেড লৈ যেটো ওয়েট এণ্ড ওয়াইল্ডৰ পেলেট আছিল সেই পেলেটখনৰ পৰা কপাৰ শেড এটা লৈ ইনাৰ কৰ্নাৰৰ পৰা মাজৰ ফালে এপ্লাই কৰিছোঁ আৰু এডাল ব্ৰাছ লৈ মই সেইখিনি ব্লেন্ড কৰি গৈছোঁ মাজৰখিনিত যাতে দুটা কালাৰ মাজত খুব ধুনীয়াকৈ মাৰ্জ হৈ যায় যাতে হাৰ্শ লাইন নাথাকে এয়া হৈ গ'ল আপাৰ ৱাটাৰ লাইন আৰু লোৱাৰ ৱাটাৰ লাইনত কাজল ইউজ কৰিছোঁ এইটো মাই গ্লামৰ কাজল হয় এডাল গোটেই ইনাৰ কৰ্নাৰৰ ফালে অনা নাই লোৱাৰ লেছ লাইনত তাৰ পাছতে মই এটা ব্ৰাউন আৰু ব্লেক কালাৰ লৈছোঁ লৈ কাজলখিনিৰ ওপৰত স্মাচ কৰি গৈছোঁ লগতে যিটো কালাৰ মই ওপৰত লগাইছিলোঁ চকুৰ ওপৰত গ্ৰীনিছ টাইপৰ আৰু সেই কালাৰটো মই অকণমান তলৰ ফালেও দি দিছোঁ লোৱাৰ লেছ লাইনতো অকণমান ব্লেন্ড কৰি দিছোঁ তাতে কালাৰটো খুব ধুনীয়াকৈ ওপৰখিনিৰ লগত মিলি যায় আৰু এতিয়া মই আইলেছেছ লগাম আৰু তাৰ কাৰণে মই গ্লুটো আইলাইনৰ নিচিনাকৈ লগাই লৈছোঁ তাৰ পাছত ফলচিছখিনি এপ্লাই কৰি ল'ম আৰু খুব ধুনীয়াকৈ লাগি যায় এই গ্লুটো খুব বেছি ভাল হয় তাৰ পাছত মই আইলাইনাৰ ইউজ কৰিছোঁ এইটো চুইচ বিউটিৰ আইলাইনাৰ হয় আৰু এই আইলাইনাৰো কমপ্লিট হৈ গ'ল তাৰ পাছত এতিয়া মই এই পেলেটটো লৈছোঁ মাৰ্চৰ হয় এই পেলেটটোৰ পৰা মই হাইলাইটাৰ সেটটো লৈ ব্ৰাউ বন আৰু ইনাৰ কৰ্নাৰ হাইলাইট কৰিছোঁ তাৰ পাছত ব্লাছাৰো ইয়াৰ পৰাই ইউজ কৰিছোঁ মই কণ্ট্ৰোল কৰা নাই মই বিশেষ এটা কণ্ট্ৰোল ভাল নাপাওঁ যিসকলে ভাল পাই কৰিব পাৰে তাৰ পাছত মই হাইলাইটাৰো সেই সেম পেলেটটোৰ পৰা ইউজ কৰিছোঁ আৰু ব্লেন্ড কৰি দিছোঁ আৰু গোটেইখিনি মেকআপ ফিক্স কৰিবৰ কাৰণে মই এই ফিক্সাৰটো ইউজ কৰিছোঁ তাৰ পাছত আৰু এটা বস্তু থাকি গ'ল মাস্কাৰা আৰু গোটেই মাস্কাৰাৰ কাৰণে মই ইউজ কৰিছোঁ এইটো মেভেলিনৰ স্কাই হাই মাস্কাৰা এই মাস্কাৰাটো খুব বেছি ভাল হয় ফলচিছৰ ইফেক্ট দি দিয়ে যদি আৰু শেষত লিপষ্টিকৰ কাৰণে মই ইউজ কৰিছোঁ প্ৰথমতে মামা আৰ্থৰ লিপষ্টিকটো তাৰ পাছত ইউজ কৰিছোঁ এটা মেভেলিনৰ নিউড শ্বেড আৰু এইটো লিপষ্টিকৰ ফাইনেল কালাৰটো এনেকুৱা আহিছে আৰু কাপোৰৰ কাৰণে মানে চাদৰ মেখেলাৰ কাৰণে মই ইউজ কৰিছোঁ যে ননী কটন চাদৰ মেখেলা আৰু কাপোৰযোৰৰ লগত মিলাকৈ কপাৰ গুণৰ কাম কৰা এইটো কটনৰ ব্লাউজ এইটো মই চিলুৱাই লৈছিলোঁ এক্সট্ৰাকৈ আৰু সেইটো পিন্ধিছোঁ গতিকে এনেকৈ মিলাই লৈছোঁ কাপোৰযোৰ লগতে মেকআপ এতিয়া সম্পূৰ্ণ মেকআপ লুকটো কাপোৰযোৰৰ সৈতে কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব লগতে কেনেকুৱা ধৰণৰ চাদৰ মেখেলা বা শাৰী আপোনালোকে পিন্ধিব কমেণ্টত জনাব সৰস্বতী পূজা উপলক্ষে শেষত যিসকলে এই ভিডিঅ'টো শেষলৈকে চালে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ